everyone, welcome back to my channel. যদি আপোনালোকে মোৰ লাষ্ট লং ভিডিওটো চাইছে তেতিয়াহলে গম পাইছে যে আমি হোম ষ্টেৰ পৰা উলাই এটা ধুনিয়া জেগালৈ গৈ আছো ভিডিওটো স্কিপ নকৰি চাই থাকক আমি এতিয়া ক'ত যাম উইনিয়া ৱাটাৰফল এতিয়া আমি যাম উইনিয়া ৱাটাৰফল এটো টিকেট বাট পাৰ পাৰসন ইয়াতে 100 কে লৈছে পাৰ পাৰসন 100 আৰু পাৰ্কিং এক্সট্ৰা সো অলপমান পইচাটো বেছি হৈছে আৰু তলেৰে এইফালেৰে গলে ভিউ পইণ্ট এটা আছে বলগিতে যাও ওকে চলো ইয়াত এটা বস্তুৱে বেয়া পালো সেইটো হল তেওঁলোকে নিজৰ ইচ্ছা মতে পইচা লৈ আছে কোনো এটা ফিক্স ৰেট নাই তেওঁলোকৰ এইফালেৰে অলপমান ট্ৰেকিং আছে উইনিয়া ফলস এইটোৱে হৈছে ফলসটো তো অলপমান ট্ৰেকিং কৰিব লাগিব এইফালে মাছ মাৰি আছে এনেকৈ গৈছে ইমান ধুনীয়া লাগিছে সব সো এইটো ৰাস্তাৰে তললৈ গৈ থাকিব লাগিব ভিউ পইণ্ট আছে কেইটামান ভিডিওটোৰ একেবাৰে প্ৰথমতে যে মই এটা ৰিয়েক্ট কৰিলোঁ এই ৱাটাৰফলটো চাই কোনে তেনেকুৱা ৰিয়েক্ট নকৰিব বাৰু কওকচোন কেনেকুৱা ডাঙৰ ৱাটাৰফল হয় এইটো মোৰ ছেকেণ্ড টাইম আছিলে যে ইমান ডাঙৰ ৱাটাৰফল এটা মই ইমান ওচৰৰ পৰা চাই আছোঁ ফাৰ্ষ্টটো মই কিণ্ডেম ৱাটাৰফল চাইছিলোঁ বহুত ডাঙৰ সেইটো সঁচাকৈ খুব ধুনীয়া আছিলে আৰু এইফালে আমাৰ টিকটক ফটো উঠিলে কেনেকৈ হাঁহে ফটো উঠিলে কেনেকৈ হাঁহে দেখাই দে হা কেনেকৈ হাঁহে ফটো উঠিলে So, এতিয়া আমি নেক্সট যাম ক'ত যাম ক'ত যাম আমি Wah Rilang ভিউ পয়েন্ট সো এতিয়া নেক্সট বলক Wah Rilang ভিউ পয়েন্ট মেঘালয় আহিলে এটা বস্তুৱে ভাল লাগে কিবা স্পট চাও বা নাচাও বাট চব পিনে গ্ৰীনাৰী ইমান ধুনীয়া ক্লিন ইয়াৰে ৰাস্তাবোৰেই ধুনীয়া থাকে আৰু এয়া আমি আহি পালো Wah Rilang ভিউ পইণ্ট মই একেবাৰে ভিডিঅ' বনোৱাৰ চক্কৰত মোবাইল উল্টাই ঘূৰাই পেলাই দিছোঁ এতিয়া আহি পালো Wah Rilang ভিউ পইণ্ট বলক দেখাও আৰু এই জেগাটো খুব ধুনীয়া আছিলে বাট মই কি হ'ল জানো গমেই নাপালোঁ যে মই ইয়াৰে চব ভিডিঅ'য়ে ভাৰ্টিকেলকৈ লৈ থলোঁ মই হৰাইজণ্টেলকৈ ল'বলৈ পাহৰিয়ে থাকিলোঁ সেইকাৰণে সৰু সৰু কেইটামান ক্লিপ দি দিছোঁ কিন্তু সঁচাকৈ এই জেগাটো বহুত বেছি ধুনীয়া আছিলে এইটো কি হয় ৰুনু হেল্ল' এইটো কি হেলমেট কোনে কৈছে এইটো তোমাক কোনে কৈছে আর কালি তোমাক এটা কোনে শিকাইছে দমটো দেখাই দিয়াচোন দম দিয়াচোন এবাৰ আৰু চুপ বুলি কোনে শিকাইছে কালি কৈ দেন চুপ চুপ বোলে গীতক কেনেকৈ দম দিছা তুমি সাবিনাই এয়া আমাৰ সৰুবাৰ পোৱালিটো ই যে সৰুতে ইমান কথা জনা হৈ গ'ল নহয় পিছে আজিও আমাৰ হোমষ্টে পাওঁতে লেটেই হ'ব দেখিছেনে একদম ৰাতি হৈয়ে গ'ল আমাৰ হোমষ্টে পাওঁতে আজিও লেট চ' হোমষ্টেৰ ভিডিঅ'টো আৰু আমি নেক্সট ক'ত যাওঁ সেইখিনি নেক্সট ব্লগত আহি আছে আপোনালোকে ভিডিঅ'টো ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইবটো কৰি দিব আকৌ